Hello, friends, welcome to CSL. So, today we will continue with the fourth lecture on the design of steel structure series, and today we will start with the welded connection. Previously, we have completed the bolted and the riveted connection. If you have missed it out, please follow my previous lectures. So, let's start with the welded connection. Okay, so why welded connection? Previously, we have seen the bolted and riveted connection, but now the welded connection. It is important because it is lighter. Okay, it makes the connection lighter. Bolted and riveted, it makes the connection little heavier. So, welded connection ki it makes the connection still lighter. Next advantage is that efficiency can be hundred percent. Okay, bolted. কাৰো ৰিভেটেড কানেকশ্যনৰ আমি এফিচিয়েঞ্চি হাণ্ড্ৰেড পাৰ্চেণ্ট এচিভ কৰা বহুত টান হয় বাট ৱেলডেড কানেকশ্যনত এই দুটা এফিচিয়েঞ্চি এচিভ কৰা ইজি হয় অ'কে দিছ আৰ দি এডভানটেজ চ' বাট দিয়াৰ ইজ অলছ এ ডিজএডভানটেজ এইটো হয় কি দিছ আৰ ফিক্সড এবাৰ ৱেলডিং কৰাৰ পিছত আমি দুটা প্লেট কানেকশ্যন খুলিব নোৱাৰিম বাট ইন কেছ অফ ভল্টেড এণ্ড ৰিভেটেড উই কেন ডু ইট ইফ চামথিং ইনকাৰেক্ট আৰু কিবা যদি ভুল হৈ যায় दूटा कनेक्शन खुली आको फिक्स कर देन कैन जॉन देम ओके सो दिस आर दि ब्रीफ इंट्रोडक्शन टू दि वेल्डेड कनेक्शन द टाइप्स ऑफ वेल्ड वर्ल्ड मेनलिम कि यूज करूँ वेल्ड फिलेट वेल्ड एंड स्लॉट वेल्ड ओके देर आर अदर टाइप्स ऑफ वेल्ड वर्ल्ड बट आई थिंक दिस उल इम्पर्टेंट फर यू ओके सो बटवेल्डिंग की सीमिलारलिट जयंट आगते कि आ <laughs> <तुछ दिए ग्या? laughs> <laughs> আমি যেতিয়া বাৰ্ট জইন কৰোঁ ইয়াতে আমি কভাৰ প্লেট লগাওঁ দেন দিছ বল্ট ডিছ কানেকশ্যন ইজ ডান অ'কে বাট ইন টাইপছ অফ ৱেলিং উই ডো নট নিড এনি কভাৰ প্লেট আগেন চিমলি ডু দি ৱেলিং বাই জইনিং দি টু প্লেটছ অ'কে দেৰ আৰ অলছো আদাৰ টাইপছ অফ বাট ৱেল্ড লাইক হাও কেন উই জইন দেম কেন জইন দিছ বাই দিছ ঠিক আছে আমি এনেকৈ কৰিব পাৰিম ইয়াতে এইটোক কয় আমি কি কওঁ ছিংগল ভি বাট ৱেল্ড অ'কে নেক্সট আমি কেনেকৈ ইয়ে কৰিব পাৰিম ইগন'ৰ মাই ডায়েগ্ৰাম জাষ্ট টু এক্সপ্লেইন ইট টু ইউ অ'কে ত' আমি এনেকৈ এই প'ৰ্চনটো কি হয় ৱেল্ডিং ইয়াতে আমি ৱেল্ডিং কৰোঁ অ'কে ত' ইয়াতে আমি ওপৰত তলত ফালে ৱেল্ডিং কৰোঁ চ' ইটছ কল্ড ডাবল ভি অ'কে চিমিলাৰ দে আৰ চিংগল ইউ ডাবল ইউ অ'কে দেৰ আৰ অল টাইপছ অফ বাট ৱেল দিছ কেন বি ডানে নাও ফিলেটৱেল্ড অ'কে ফিলেট ৱেল্ট মানে কি যেতিয়া আমি নাইণ্টি ডিগ্ৰী वेल्डिंग करो और व्वें द टू प्लेट्स आर नट इन दि सेम प्लेन, ओके बट जेंट कि द टू प्लेट्स आर इन दि सेम प्लेन बट इन फिलेट द टू आर नॉट, टू प्लेट्स आर नॉट इन दि सेम प्लेन नाइन्टी डिग्री हम पे बाफ्ट जेंट हे सो दिस आर अल डान बिलेट वेल्ट तो फिलेट वेल्ट के सी दिस डायग्राम ओके हेयर दिस आर दि टू प्लेट्स ए टू फार्स्ट प्लेट इटू सेकेंड प्लेट तो এই পোর্শনটি কি কয় দিস পোর্শন ইজ দি ওয়েল্ডিং ওকে তো যেটা আমি ওয়েল্ডিং করো দিস পর্শান ইজ কল দি রুট ওকে দিস ইজ দি ফেস দিস টু আর দি টো মন্ত্র রাখবা ঠিক আছে এই টু রুট দিস ইজ দি ফেস আমি এই ফলে সাবিম দিস ইজ দ্য ফেস দিস আর দ্য টু টো ওকে অ্যান্ড দিস লেংথ অর

থিকনেছ ঠিক আছে তো মেইনলি আমাৰ ফিলেট ৱেল্ডটো ক'ত ক'ত ডিপেণ্ড কৰে এটা হ'ব লেগ চাইজ কিমান হয় ৱেল্ড চাইজ আৰু নেক্সট হ'ব থ্ৰ'ট থিকনেছ এই থিকনেছটো কিমান দিওঁ এইটোৰ ওপৰতে আমাৰ ৱেল্ডিংটো ডিপেণ্ড কৰিব অ'কে নেক্সট শ্লগ এণ্ড ৱেল্ড সেইটোত কি কৰোঁ আমি হাইন এভাৰ ৱেব টু কানেক্ট টু প্লেটছ স্পেচিয়েলি ইউজ ফৰ লেভ জইণ্ট আমি ইয়েতে হোল্ড করো ফর বোদি প্লেটস দে হোল উইথ দি ওয়েল্ডিং মেটেরিয়ালস ওকে সো দিস ইজ ওয়ান টাইপ অফ ওয়েল্ডিং সো মেনলি ইন ইয়োর এক্সামস বাট ওয়েল্ড অ্যান্ড ফিল এট ওয়েল আর ওয়াইডলি আস্ট ঠিক আছে তো মানে বেশি থিওরি ডিপ না যাও আই উইল অনলি ফোকাস অন দি নিউমেরিকল দ্য ডিজাইন প্রসেস আই উইল জাস্ট শো ইন দিস লেকচার ওকে নাও এস পার আই এস এইট হান্ড্রেড স্পেসিফিকেশান বাথওয়েলট কি হয় বাথওয়েলটু কেনকে আমি ডিজাইন করো ইট ডিপেন্ডস অন দি ইফেক্টিভ থ্রোট থিকনেস না হোয়াট ইজ ইফেক্টিভ থ্রোট থিকনেস ইফেক্টিভ থ্রোট থিকনেস মানে যেটা আমি ইউজ করো ওকে সো দিস এই থিকনেসটা আমি কি কোম ইফেক্টিভ থ্রোট থিকনেস ওকে ডিনোটেড বাই টি এইটোর উপরতে আমার বাথওয়েলটি ডিপেন্ড করে ওকে তো ইফেক্টিভ থাকে ওলাম আমি ফর এ সিঙ্গল ভি বার জয়েন্ট অ্যান্ড ফর ডাবল ভি বার জয়েন্ট এটা সিঙ্গল ভির কারণে আমি কী মান ফাইভ বাই এইটটি কেউ ফাইভ বাই এইটটি লো বিকজ দিস পোর্শান এটা যদি আমার থিকনেস লস ক্যাপিটাল টি ওকে এই টি টু কি হবো গোটেই পেনেট্রেট নকরে ওয়েল্ডিংয় ওকে সো এস পার আইস কোর টি ইস টেকেন এস ফাইভ বাই এইট অফ টি ওকে বাট ইন কেস অফ ডাবল ভি কী হব আমার অলমষ্ট গোটেই প্লেটটো কভাৰ হ'ব চ' দিছ ইফেক্টিভ থ্ৰ'ট থিকনেছ ইজ টেকেন এছ টি ঠিক আছে এইটো জাষ্ট মন্ত্ৰ কি হ'ব একদম চিম্পল হয় ছিংগল হ'লে কিমান লওঁ আমি ফাইভ বাই এইট অফ থিকনেছ অফ প্লেট এণ্ড ডাবল বি হ'লে কি হ'ব আমি অনলি থিকনেছ অফ প্লেট লওঁ এণ্ড ইফ দা ফৰৱাৰ্ড জইন ইফ টু প্লেট চাইজ আৰ নট ছেম অ'কে যদি এইটো ধৰা এইটিন এম এম হয় এইটো আমি ছিক্সটিন এম এম হয় ত' আমি কোনটো ল'ম অভিয়াছলি উইল টেক দি স্মলাৰ ওৱান অ'কে চ' দিছ ইউ কিপ ইন মাইণ্ড অলৱেজু টেক দি স্মলাৰ প্লেট নেক্সট অ'কে চিমিলাৰলি ফিলেট ৱেল্ডতো আমাৰ কি হ'ব ইট ডিপেণ্ডছ অনি চাইজ অফ ৱেল্ড থ্ৰ'ট থিকনেছ এণ্ড লেন্থ অফ ৱেল্ড অ'কে ত' আমি তিনিটাৰ ওপৰত ডিপেণ্ড কৰে ত' ফাৰ্ষ্ট অফ অল দি চাইজ অফ ৱেল চাইজ অফ ৱেল্ট মিনিমাম চাইজ আমাৰ দিয়া আছে এজ পাৰ দিছ টেবুল টুৱেণ্টি ওৱান ইন আই এছ এইট হাণ্ড্ৰেড টু থাউজেণ্ড চেভেন অ'কে ন কি দিয়া আছে ফৰ আপ টু টেন এম এম ঠিক আছে যদি টেন এম এম লৈকে আমাৰ প্লেট থিকনেছ হয় তেতিয়া মিনিমাম চাইজ আমি কিমান ল'ম থ্ৰী টেন টু টুৱেণ্টি ওলে কিমান ল'ব ফাইভ টুৱেণ্টি টু থাৰ্টি টু ছিক্স অ'কে থাৰ্টি টু ফিফটি চ' ইমান নালাগে এইবিলাক তুমি চাই ল'বা এইবিলাক তোমালোকে থিকাৰ পাৰ ফিফটি এম এমৰ পৰা হ'লে কি কি প্ৰিকচন ল'ব লাগে ইমান নালাগে বাট জাষ্ট ৰিমেম্বাৰ দিছ থ্ৰী ইট উইল ডু অ'কে চিজ ইজ দি মিনিমাম থিকনেছ অফ চাইজ অফ ৱৰ্ল্ড এইটো থিকনেছ নহয় চাইজ অফ ৱৰ্ল্ড হয় কিমান চাইজ আমি ল'ম মানে লেগ চাইজটো অ'কেজ দি মিনিমাম অ'কে ন মেক্সিমাম কিমান হ'ব যদি আমাৰ ৰাউণ্ডেড হয় আৰু স্কোৱাৰ এইজ হয় তে আমাৰ মেক্সিমামটো কিমান হ'ব যদি আমাৰ স্কোৱাৰ এই হয় তে আমি লওঁ টি মাইনছ ওৱান পইণ্ট ফাইভ এম এম ইচ ইজ মেক্সিমাম চাইজ ঠিক আছে ইয়াতে চাবা তুমি ওৱান পইণ্ট ফাইভ মাইনাছ কৰে ফ্ৰম দিছ দ থিকনেছৰ পৰা অ'কে দিস ইজ দ্য ম্যাক্সিমাম সাইজ অফ দি ফিলেট ওয়েল্ট অ্যান্ড ফর রাউন্ডেড যদি আমি এনেক করো আমার কি হব টি লয় থ্রি বাই ফোর ইন্টু টি উইল বি দ্য ম্যাক্সিমাম সাইজ ওকে তো কোয়েশন যদি স্কোয়ার এইস দিয়া থাকে আমি ম্যাক্সিমাম সাইজ লম টি মাইনাস ওয়ান পয়েন্ট ফাইভ আর যদি রাউন্ডেড এস দেওয়া থাকে তা আমি লম থ্রি বাই ফোর ইন্টু টি ওকে সো দিস ইজ দি ম্যাক্সিমাম সাইজ অফ ওয়েল্ট ডিপেণ্ডিং অন দি মেক্সিমাম চাইজ অ ছাইজ অফ ৱেল আমি থ্ৰ থিকনেছটো ডিটাৰমাইন কৰিব পাৰিম থ্ৰ'ট থিকনেছ শ্বুড বি থ্ৰী এম এম হ'ব পাৰে অৰ পইণ্ট চাই চেভেন ইনটু চাইজ অফ ৱেল অ'কে এই দুটাৰ মাজত যিটো মেক্সিমাম হ'ব সেইটো হ'ব আমাৰ কি মিনিমাম থ্ৰ'ট থিকনেছ ঠিক আছে ত' মেইনলি আমি কেমটো ইউজ কৰোঁ পইণ্ট ছেভেন ইনটো চাইজ অফ ৱেল যিমান আমি পাম ঠিক আছে এতিয়া চোৱা যদি এইটো কেতিয়া পাব যেতিয়া পাৰপেণ্ডিকুলাৰলি আমি ৱেলডিং কৰিম ফৰ ছিক্সটি টু নাইণ্টি ডিগ্ৰী তেতিয়া আমি কিমান ল'ম এইটো পইণ্ট চেভেন অ'কে নাগেইন যদি আমি এংগেল চেঞ্জ কৰি থাকোঁ যদি এংগেল বেলেগ বেলেগ লওঁ দেন দিছ কনষ্টেণ্ট উইল চেঞ্জ দিছ ইজ গিভেন ইন দ্য টেবুল টুৱেণ্টি টু অফ আই এছ এইট হাণ্ড্ৰেড টু থাউজেণ্ড ছেভেন ঠিক আছে ত' ইফ ইউ ডু চাম নিউমেৰিকেল আই থিংক ইট উইল বি ইজি অ'কে ত' আমি মেক্স চাইজ অফ ৱেল আৰু ইফেক্টিভ থ্ৰৰ্ট থিকনেছ পাই গ'লোঁ অ'কে ন হোৱাট ইজ ইফেক্টিভ থ্ৰ'ট থিকনেছ যদি তোমালোকৰ কনফিউচন হয় থ্ৰ'ট থিকনেছ মই কৈছিলোঁ ইফেক্টিভ থ্ৰৰ্ট থিকনেছ একচুৱেলি আমি এইটো লওঁ যদি আমি দুটা ৱেল্ডিং কৰিব আছে অ'কে

ত' ডিজাইন কেনেকৈ কৰিম ডিজাইন ষ্ট্ৰেন্থ অফ ৱেল্ট আমাৰ এইটো ওলাব লাগে ডিজাইন ষ্ট্ৰেন্থ অফ ৱেল্ট কি দিয়ে দিয়া আছে ডিজাইন ষ্ট্ৰেছ অফ ৱেল ষ্ট্ৰেছ ইন টু আমি কি জানো ষ্ট্ৰেন্থ কি হয় ফ'ৰ্চটো কিমান হয় ষ্ট্ৰেছ ইন টু এৰিয়া অ'কে তো ষ্ট্ৰেছ আমাৰ ডিজাইন ষ্ট্ৰেছ অফ ৱেল্ট আমি ওলাব লাগিব বা যদি কুৱেশ্যনত দিয়া থাকে এৰিয়া কি হ'ব থ'ৰ থিকনেছ ইন টু লেন্থ ঠিক আছে কিমান লেন্থলৈকে আমি ৱেল্ডিং কৰিম আৰু ৱেল্ডিঙৰ থিকনেছটো কিমান এই দুটা প্ৰডাক্ট কৰিলে কি পাম আমি এৰিয়া আৰু এৰিয়াৰ লগত আমি ষ্ট্ৰেছ কৰিলে কি পাম ষ্ট্ৰেন্থ চ' দিছ ইজ দ্য চিম্পল আৰু একো ফৰ্মুলা নাই এইটো এটা ফৰ্মুলা ইয়াৰ পৰা আমাৰ ওলাব লাগিব ঠিক আছে ষ্ট্ৰেছ কি হ'ব ডিজাইন ষ্ট্ৰেছ ইটছ গিভেন ইন আই এছ ক'ৰ্ড ইটছ গিভেন বাই এফ ডাব্লিউ ডিকেল টু এফ ইউ বাই ৰুট থ্ৰী ইন টু গামা এম বি গামা এম বি হয় ওৱান পইণ্ট টু ফাইভ ফৰ শ্বপ ৰিভেট চৰি শ্বপ ৱইল্ডিং এণ্ড ওৱান পইণ্ট ফাইভ জিৰ' ফ'ৰ ফিল্ড অ'কে

व्ल्डिंग मेटेरियल क्वेश्चन दियान इट्स ओके अदरवाइज़ वाइज अलवेज यूज प्लेट तो प्लेटर कारण एफइ किट्स फोर ओवान जिरो निन पार एम एम स्कुर ओके प्लीज नोट इट डू की फोर ओव जिरो निम एम स्कुआर सो फुट दिस उल गेट एफ डब्ल्यू डि ओकेट उल डू सो लेट्स ट्राई वन्यू मेरिकल ओके इट्स गिभेन टू प्लेट्स 16 एम एम आर बाय ए डबल भी वेल्ड एंड नंबर टू इट्स गिवन बाय गिवेन बिंगल भी वेल्ड ओके डिटर्म द स्ट्रेंथ ऑफ वेल्डेड जोन इन इच केस ओके इफेक्टिव लेंथ इट्स के इट्स इन द दॉलिटेक्निक एग्जामिनेशन इट इट बीन दिस एग्जाम फॉर फोर मार्क्स ओके सो दिस इज सिंपल क्वेश्चन जस्ट टू अंडरस्टैंड दी आिकनेस दी आम टी कि ছিক্সটিন এম এম অ'কে নেক্সট কি দি আছে তোমালোকৰ নাম্বাৰ ওৱান কি হৈছে ডাবল ভি বাৰ টু ডাবল ভিৰ কাৰণে কি আছে এনেকৈ ডায়গ্ৰামটো এনেকৈ আছিল অ'কে চ' ইফ ইউ আৰ ৰিমেম্বাৰ্ড ইন ডাবল ভি দ্য ইফেক্টিভ থ্ৰ'ট থিকনেছ ইজ টেকেন ইজ দি থিকনেছ অফ প্লেট উইচ ইজ ইকুৱেল টু ছিক্সটিন এম এম ঠিক আছে নেক্সট কি দিয়া আছে ইফেক্টিভ লেন্থ এল ডাব্লিউ ইটছ গিভেন এছ টু হাণ্ড্ৰেড এম এম দিয়া আছে নেক্সট এলেভেল টেনচেল ষ্ট্ৰেছ এছ ওৱান ফিফটি এম পি এ মানে আমাৰ এফ ডাব্লিউ ডি টো দিয়া আছে মানে ষ্ট্ৰেছ যিটো আমাৰ ষ্ট্ৰেছ আছে ডিজাইন ষ্ট্ৰেছ অফ দ্য ইয়ে প্লেটৰ এইটো দিয়া আছে ওৱান ফিফটি এম পি এ চ' আমাৰ কি লাগে ষ্ট্ৰেংথ লাগে ইটছ ভেৰি চিম্পল ষ্ট্ৰেংথ কি হ'ব এফ ডাব্লিউ ডি ইনটো ইন টু এল ডাব্লিউ Just put all the value. I think you will get 480000 000 000 newton or what 480 kilonewton. Okay, so this is very simple. Number two, it's given as single base for single P. What is the effective throat thickness? It's five by eight of T, and it's given as five by eight into sixteen, so 10 mm so what is the design strength it is given as 150 into thickness of effective throat thickness is 10, 10 mm and effective length is 200 so if you do i think you will get 300 newton which is 300 kilo newton. तो दिस इज दि एन्सार इट्स भेरी सीम्पल ठीक है बहुत सीम्पल है फोर मार्क्सर कारण एंड फर यंडार्टैंडिंग ऊल्ब लगे आई थिंक इट्स यू कैन डू इट ओके नाउ दिस टाइप अफ निरिकल इज भेरी कमन ठीक है इंजिनियारिंग से क्वेश्चन टू पलिटेक्निको ओके सो ये क्वेश्चन बहुत कमन है तो ले टू एप्रोच दिज भल्के पढ़ूँ टाइने ए पेयर अफ एंगल्स आई एस ए हाण्ड्रेड सेवेंटी फाइव एट ए अनडरार सड अफ गसेट प्लेट टूवेल्व एम एम थी ओके थ्रो दि लंगार लेग डिजाइन दि ओल्डेड जें दि पार्मिश्स एंगेट ड्र दिट्के लगभग सो फर दिस फार्ष्ट अफ अल तुमको बुझे किफ़ एंगल ओके से मैंने एंगल मान ये कहेंगे सेक्शन অ'কে মানে ক্ৰছ ছেকশ্যন টু এনেকুৱা যদি আমি থ্ৰী ডি আঁকোঁ এনেকৈ যাব আৰু ঠিক আছে দিছ ইজ চামাৰ ইজ দি এংগেল ছেকশ্যন মানে ক্ৰছ ছেকশ্যন টু এজ এ আমাৰ ৰাইট এংগেল এংগেলৰ নিচিনা হয় নাইণ্টি ডিগ্ৰী অ'কে চ' ইট ইজ কানেক্টেড টু এ গাছেট প্লেট ইয়াতে এটা গাছেট প্লেট বা কিবা এটা প্লেট আছে প্লেটৰ লগত কানেক্ট কৰিছে ইউ কেন চি নাইচলি ইন দিছ ডায়গ্ৰাম অ'কে সেইটো আমাৰ এটা এংগেল ছেকশ্যন হয় এইটো এটা কি হয় আমাৰ গাছেট প্লেট অ'কে কানেক্ট কৰিছে মানে ইয়াতে ৱেল্ডিং কৰি তলত ৱাইল্ডিং কৰি কানেক্ট কৰিছে যদি কানেক্ট কৰি আমি এইফালেদি কোনটো ডায়গ্ৰাম দেখা পাওঁ দিছ ডায়গ্ৰাম অ'কে চ' দিছ ইজ গিভেন এছ হোৱাট ইজ দি চাইজ হাণ্ড্ৰেড ছেভেণ্টি ফাইভ এইট অ'কে চ' এন ইটছ ট'ল্ড ডেট ইট ইজ জইনডেড থ্ৰো দি লংগাৰ লেগ ঠিক আছে লংগাৰ লেগ হ'লে আমি এই লংগাৰ লেগটো জইন কৰিছোঁ চ' দিছ মিনছ দিছ ইজ হাণ্ড্ৰেড দিছ ইজ ছেভেণ্টি ফাইভ আৰু এই থিকনেছটো কিমান এইট অ'কে নেক্সট কি আছে দিছ ইজ টুৱেলভ এম এম গাছেট প্ৰেছৰ পেলাৰ থিকনেছ কিমান দি আছে ইটছ কিভেন টুয়েলভ এম এম অ'কে উই হেভ টু ডিজাইন অ'কে সেইটো আমি পাই গ'লোঁ এতিয়া বস্তুটো যদি আমি এফাল দি চাওঁ অ'কে ফ্ৰম দিছ চাইড ইউ কেন চি দিছ টাইপ দিছ ডায়েগ্ৰাম অ'কে দিছ ইজ দ্য ৱেলডিং ইয়াতে ৱেল্ডিং কৰিছে ফৰ এক্সাম্পল এল ওৱান ইয়াতে ৱেল্ডিং কৰিছে এল টু অ'কে আমি এল ওৱান এল টু মেইন ওলাব লাগিব কে কিমান আমি ৱেল্ডিং কৰিব লাগিব কিমান লেন্থলৈকে আৰু কিমান থিকনেছৰ ৱেল্ডিং কৰিব লাগিব এই দুটা ওলাই দিলে আমাক কি ডিজাইনটো হৈ যাব অ'কে চ' এণ্ড দিছ উইথ ইজ হাউ মাছ হাণ্ড্ৰেড এম এম ঠিক আছে বছ এইটো হাণ্ড্ৰেড এম এম হয় দিছ ইজ হাণ্ড্ৰেড এম এম অ'কে নাম চ' ফাৰ্ষ্ট আমাক কি দিয়া আছে কুৱেশ্যনত থিকনেছ আৰু প্লেট দুটা দিয়া আছে সেইটো হ'ল এইট এম এম যিটো আমাৰ এংগেলৰ হয় আৰু এটা টুৱেলভ এম এম আমি কোনটো ল'ম আমি সদায় সৰু তোলাম ইটছ এইট এম এম অ'কে নেক্সট কি দি আছে আমাৰ নেক্সট আমাৰ উইথ দিয়া আছে উইথ কিমান দিয়া আছে ইটছ হাণ্ড্ৰেড এম এম ছেভেণ্টি ফাইভটো কিয় নলওঁ বিকজ ছেভেণ্টি ফাইভ ইজ এক্সট্ৰা দিছ লেন্থ ইজ ছেভেণ্টি ফাইভ উইচ ইজ নট ৰিকুৱাইড অ'কে ত' ফাৰ্ষ্ট অফ অল আমাৰ ষ্ট্ৰেংথ ওলাব লাগিব মানে কিমান ষ্ট্ৰেংথৰ কাৰণে ডিজাইন কৰিম টু ডিজাইন ঠিক আছে বিকজ আমাৰ এল ডাব্লিউ দিয়া নাই

গামাই এম নট এজি কি হ'ব এ জি হয় তোমাৰ উইথ ইন টু থিকনেছ অফ দি প্লেট এফ ৱাই কিমান দিয়া আছে কুৱেশ্যনত ইটছ কিভেন এছ হাণ্ড্ৰেড ফিফটি অ'কে হাণ্ড্ৰেড ফিফটি দিয়া আছে আমাৰ এংগেলছৰ অ'কে চ' ইটছ কিভেন এছ হাণ্ড্ৰেড ফিফটি এণ্ড গাম আই এম নট ইজ ওৱান পইণ্ট ওৱান বি আমাৰ কিমান আছে উইথ হাণ্ড্ৰেড थिकनेस किसम इन से दैपिटालिटी इट्स इफ यू डू उल गेट प्लीज चेक ओके दसर वन जरो नाइन जिरो नाइन जिरो पॉइंट नाइन जिरो निउटन ओके दिस इज दि स्ट्रेंगथ बिकज हमार स्ट्रेंगथ दि ना बेलेक् एल डब्ल्यू दि ना इफेक्टिव लेंथ सो आम स्ट्रेन्थ सलिड प्लेट टे लैसो तो फर दिस स्ट्रेन्थ हुई टू नाउ डिजाइन दि व्वेल्डिंग ओके তো ষ্ট্ৰেংথ পাই গ'লোঁ নেক্সট আমাৰ কি লাগে এল ডাব্লিউ এল ডাব্লিউ ওলাব লাগিব নেক্সট আমি কি ওলাম থ্ৰ'ট থিকনেছ অ'কে ইফেক্টিভ থ্ৰ'ট থিকনেছ ইফেক্টিভ থ্ৰ'ট থিকনেছ ওলোৱাৰ কাৰণে আমাৰ কি লাগিব ফাৰ্ষ্ট আমাৰ লাগিব চাইজ অফ ৱেল্ট অ'কে চাইজ অফ ৱেল আছে চাইজ অফ ৱেল্ট কি হ'ব তোমাৰ ফাৰ্ষ্ট অফ অল ৱে টু চি দ্য মিনিমাম চাইজ মিনিমাম চাইজ ফ্ৰম দ্য টেবিল ইটছ গিভেন এজ

square but in question it's not given that whether it is rounded or square so we'll consider both the condition and take the minimum one okay for square it's given as t minus 1.5 that means 8 minus 1.5 which is 6.5 mm okay this is for square for rounded it's given as 3 by 4 into t which is given as 6 mm so we'll take always the मिनिम वट गिवेन ओके सो सिक्स सो यू कैन टेक दि भू एनीर विट्यन थ्री एम एम टू सिक्स एम एम ठीक है थ्री सिक्स लेके यू कैन टेक एनी भेलू लेट एज्यूम सकुअल टू सिक्स एम एम ठीक सिक्स एम एम सज्जी सिक्स एम एम व्हाट इल विफेक्टिव थ्रोट थिकनेस इट इज गिवेन एज জিৰ' পইণ্ট ছেভেন ইণ্টু ছাইজ অ'কে ডেট মিনছ পইণ্ট চেভেন ইণ্টু ছিক্স উইচ ইজ গিভেন ৱেজ ফ'ৰ পইণ্ট টু এম এম অ'কে ফ'ৰ পইণ্ট টু এম এম ত আমি কি কৰিম ডাইৰেক্ট ইকুৱেট কৰি দিম ষ্ট্ৰেংথ কি আছিলে ইকুৱেল টু ষ্ট্ৰেছ ইণ্টু ইফেক্টিভ থ্ৰোট থিকনেছ ইন্টু এল ডাব্লিউ দিছ ইজ গিভেন এছ ওৱান জিৰ' নাইন জিৰ' নাইন জিৰ' পইণ্ট নাইন জিৰ' ষ্ট্ৰেছ আমাৰ দি আছে এৰাউণ্ড ওৱান জিৰ' এইট ইটছ গিভেন অ'কে ওৱান জিৰ' এইট কুৱেশ্যনত দিয়া আছে তোমাৰ ঠিক আছে আমাৰ ওৱান জিৰ' এইট কুৱেশ্যনত দিয়া আছে ইফেক্টিভিকনেছ ইজ গিভেন এছ জিৰ' পইণ্ট আই থিংক ছৰি ইটছ গিভেন এছ ফ'ৰ পইণ্ট টু এল ডাব্লিউ হেভ টু ফাইণ্ড আউট চ' ইফ ইউ ইকুৱেট এল ডাব্লিউ উইল গেট এৰাউণ্ড টু হাণ্ড্ৰেড ফৰ্টি পইণ্ট ফাইভ এম এম ঠিক আছে চ' দিছ ইজ দি এনচাৰ বাট এতিয়া ইফ ইউ চি দি ডায়গ্ৰাম আমি ওপৰতো প্ৰভাইড কৰিব লাগিব তলতো প্ৰভাইড কৰিব লাগিব অ'কে চ' হাও হিউ উইল প্ৰভাইড শ্বুড ইউ ডিভাইড ইকুৱেলি ইফ ইউ ডিভাইড ইকুৱেলি কি হ'ব আমাৰ চি জি যিটো আছে এইটো এংগেলটোৰ চি জি টো য'ত লাই কৰে সেইটো আমাৰ ডিছপ্লেচ হৈ যাব চ' উই কেনট ডিভাইড দিছ এল ওৱান এণ্ড এল টু লেন ইকুৱেলি তেতিয়া আমি কি হ'ব আমাৰ ফাৰ্ষ্ট অফ অল চি জি টু ওলাব লাগিব অ'কে না হাউ টু ফাইণ্ড দি চি জি ইউ ড'ণ্ট হেভ টু ফাইণ্ড ইউ হেভ টু জাষ্ট ফ'ল' দ্য ষ্টিল ক'ড ঠিক আছে এইটো চ' ষ্টিল ক'ড তোমালোকৰ ষ্টিল টেবুল যিটো আছে সেইটো এলাও হয় এক্সামত চ' ইন টেবুল ফ'ৰ ইটছ গিভেন অ'কে এইটো তুমি চাবা ষ্টিল ফৰ আন ইকুৱেল এংগেলছ টেবিল ফৰ তোমালোকে চাবা এণ্ড আমাৰ একো কিমান দিয়া আছে আই এছ এ হাণ্ড্ৰেড ছেভেনটি ফাইভ এণ্ড এইট দিছ ইজ দ্য থিকনেছ অ'কে ছিক্স এইট টেন টুৱেলভ আছে আমাৰ হাণ্ড্ৰেড ছেভেণ্টি ফাইভ এইট তো ইয়াতে কি আছে চি এক্স এক্স এণ্ড চি ৱাই ৱাই দিয়া আছে অ'কে ত' চি এক্স এছ ক'ত হয় যদি আমাৰ এইটো এংগেল ছেকশ্যনটো হয় অ'কে চ' ইয়াৰ চাম দা চি জি এছ এ

ऊपरৰ পৰা কিমান হ'ব 100 - 31 দ্যাট মিন্স 69 mm ওকে সো ইফ ইউ আৰ ফাইন টু ফাইন্ড দা ৰেশিও এনেক্যা ফাইনড কৰিম জাস্ট ফাইন্ড দি এৰিয়া ওকে l1 ইনটু 69 উইল বি ইকুৱাল টু l2 ইনটু 31 সো so ইয়াৰ l1 উইল বি 31 / 69 এণ্ড ঠিক আছে তো আমাৰ l1 পাই গছোঁ ৰিলেশ্যন থাৰ্টি ওৱান বাই ছিক্স নাই এল টু অ'কে চ' দিছ এল ডাব্লিউ উইলছ ইকুৱেল টু এল ওৱান প্লাছ এল টু ইউকুলটি পইণ্ট ফাইভ না ওই নাষ্ট পুট কৰি দিয়া টু ফৰ্টি পইণ্ট ফাইভ এল টু কিমান ওলাব উইল বি ওৱান ছিক্সটি ফাইভ পইণ্ট নাইন ফাইভ এম এম এল ওৱান কিমান ওলাব ছেভেণ্টি ফ'ৰ পইণ্ট ফাইভ ফাইভ জাষ্ট কেলকুলেট কৰি চাবা ঠিক আছে জাষ্ট চিম্পল ইকুৱেশ্যন হয় কেলকুলেট কৰি চাবা ইউ উইল কেট দিছ টু এনেকৈ ল'ব গম পাইছেতো এল টু ওলাই দিবা দেন জাষ্ট ফ'ৰ্ট ইন দিছ ইকুৱেচন ঠিকে জাষ্ট ফ'ৰ্ট ইন দিছ ইকুৱেচন ইউ উইল কেট দিছ এনচাৰ্ছ অ'কে চ' জাষ্ট ইফ দ্য নন নিড স্কেটছ দিছ ইজ দ্য নিড স্কেট এনেকৈ ড্ৰ কৰিবা আৰু ইয়াতে দেখাই দিবা কিমান এল ওৱান কিমান পাইছিলোঁ আমি এল ওৱান পাইছিলোঁ এৰাউণ্ড ছেভেণ্টি ফ'ৰ পইণ্ট ফাইভ ফাইভ এম এম এইটো কিমান পাইছিলোঁ আমি ওৱান ছিক্সটি ফাইভ পইণ্ট নাইন ফাইভ এম এম আৰু ইয়াতে ইফেক্টিভ থ্ৰ'ট ঠিক নিচটো দেখাই দিবা কিমান পাইছিলোঁ আমি ফ'ৰ পইণ্ট টু এম এম আৰু চাইজ আমি কিমান পাইছিলোঁ ইজ ছিক্স এম এম লৈছিলোঁ অ'কে চ' দিছ ইজ দি নিট স্কেটছ চ' দিছ ইজ অল এবাউট দি ৱেল্ডিং এনেকুৱা মেমৰিকেল বহুত আহে অ'কে চ' প্লিজ প্ৰেক্টিচ এণ্ড ইফ ইউ ফাইণ্ড এনি ডিফিকাল্টি Please mail to us, okay, we'll see problem just tell in the comment box, okay, so next we'll do some more videos on the design of steel structure, okay, keep practicing. Thank you. Thank you everyone for watching the video. Please follow our page for more civil engineering videos. Please follow us on Facebook. do not forget to hit the like share. Subscribe button and press the bell icon to never miss an update from CSL. Thank you.